গোলকগঞ্জৰ ৰতিয়াদহ বেৰিকটত পুলিচৰ নাকা তালাচীত বৃহৎ পৰিমাণৰ ফেন্সিডাইল জব্দ এজন সৰবৰাহকাৰীক আটক আৰক্ষীৰ প্ৰাপ্ত তথ্য মতে আজি ৰাতিপুৱা গোলকগঞ্জৰ ৰতিয়াদহত বেৰিকটত কৰ্তব্যৰত আৰক্ষীয়ে এখন নম্বৰ প্লেটবিহীন বলেৰো পিকআপ ভেনক ৰখাবলৈ নিৰ্দেশ দিয়ে গাড়ীখন ৰখাই দুজন ব্যক্তি দৌৰি পলায়ন কৰে কিন্তু এজন সৰবৰাহকাৰীক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় পিছত আৰক্ষীয়ে গাড়ীখনত তালাচী চলোৱাত গাড়ীখনৰ সিটৰ তলৰ পৰা 600 বটল অবৈধ ফেন্সিডাইল জব্দ কৰে আটকাধীন সৰবৰাহকাৰীজনৰ নাম শহীদুল ইছলাম ঘৰ মানকাছাৰৰ জুৰডাঙ্গা দ্বিতীয় খণ্ডত সৰবৰাহকাৰীজনে জনোৱা মতে ফেন্সিডাইলখিনি গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ জনৈক চাকিলৰ নিউজ ডেস্ক ধুবুৰী নিউজ